নমস্কাৰ সকলোকে আন্তৰিক স্বাগতম আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট গ্ৰেড থ্ৰীৰ অফিচিয়েল ৰিজাল্ট কেতিয়া আহিব এইটো অফিচিয়েলি ঘোষণা হৈছে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱে তেওঁৰ টুইটাৰ বা ফেচবুক পেজত এই কথা জানিবলৈ দিছে মই এতিয়া তেওঁৰ টুইটাৰ পেজত আছোঁ ইয়াত চাব তেওঁ এক ঘণ্টা আগত পোষ্ট কৰিছিল আই এম গ্লেড টু ইনফৰ্ম ডেট দ্য ৰিজাল্ট অফ দ্য ৰিটেন এক্সামিনেশ্যন হেল্ড ফৰ Recruitment for class 3 post of GOA shall be announced on 6th November 2022. Arthat, oha 6 November tarikhe jitu grade 3 porikhar phalabol heitu officially ghoshana hobo aru apnaloke sebar jitu official page sebaonline.org etu site apuni official result tu চাব পাৰিব যদি ভিডিঅ'টি ভাল লাগিছে লাইক আৰু শ্বেয়াৰ কৰিব ধন্যবাদ